hello friends, as you have not called, I'm a boat kutala. It was surprising. So, who's cycle? Who is it? Cycle con who is it? No, so, don't have her. Oh, Katara cycle me. Katara, কেম্পাছতে চলাই আছে ন ঘূৰা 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 আমি দুখীয়া মানুহ হয় ইকো ফ্ৰেণ্ডলি চাইকেল নেকি ইকো ফ্ৰেণ্ডলি তাত তেল বাছে ন অ হয় মানে আমন চিপজে ৰবা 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 কিটা কিটা ইকো ফ্ৰেণ্ডলি চাইকেল ঠেলি ঠেলি চলাইছা নেকি আমাৰ ঘৰৰ কেম্পাছটো মই দেখাই দিছোঁ এইপিনে আমাৰ সৰুকে ঘৰটো আছে এইপিনে আমাৰ ঘৰৰ কেম্পাছ এয়া আমাৰ ফুল ৰুই থৈ দিছোঁ এয়া আয়ুস্মিতা এয়া আমাৰ ঘৰৰ কেম্পাছৰ এইপিনে এনেকৈ গাড়ী গেৰেজবোৰ আছে এয়াই আমাৰ সৰু ঘৰখন আমাৰ আয়ুস্মিতা এইপিনে আহা তুমি কৈ দিয়া আমাৰ ঘৰটোক আহিবলৈ কৈ দিয়া ফ্ৰেণ্ডছবোৰক গাইজ আপোনালোকে মোৰ ফ্ৰেণ্ড গাইজ আপোনালোকে মোৰ ঘৰলৈ আহিব এদিন মানে কি ইমান ফানি মোমেণ্ট আমাৰ ঘৰৰ ভাড়াঘৰত যে থাকে টুকটুকি মই আপোনালোকক কওঁ আগতে ব্লগত টুকটুকিয়ে মই মানে মই চলাইছিলোঁ তাই পিছনে বহিছিল তাৰপিছত একদম আগৰ কথা আৰু বহুত দিনৰ আগৰ কথা তাৰপিছত এতিয়া তাই সি নাথাকে ইয়াত বাৰু বেলেগ ক'ত থাকে তো ইমান ফানি মোমেণ্ট আছিল মায়ে মাও আছিল মাও হাঁহিছে চাইকেলখন ভাল লাগে ন এতিয়া আমাৰ ইক' ফ্ৰেণ্ডলি চাইকেলখন আপোনালোকক আৰু একবাৰ চলাই দেখাম তাৰপিছত মই ঘৰলৈ যাম পেডেল মাৰ পেডেল মাৰ অকণ দিওঁ অকণ দিওঁ পেডেল মাৰি গুচি যাবা আৰু থৈ দিয়া থৈ দিয়া সেইপিনে চাইকেলখন ইয়াত থৈ দিয়াগৈ যোৱা গেৰেজত গেৰেজত থৈ দিয়াগৈ পাৰ্কিং কৰি থৈ দিয়া এই তাত থৈ দিয়া ইটাৰ ওচৰত এই ব্ৰিক্সৰ ওচৰত থৈ দিয়া এয়া আমাৰ কেম্পাছতে সৰুকৈ আমাৰ কেম্পাছত ব্ৰিক্স থৈ দিছে ইয়াতে থৈ দিয়া চাইকেলখন আওজাই থৈ দিয়া অঁ আওজাই থৈ দিয়া অঁ তেনেকৈ থবা সদায় দেই অঁ অ'কে হ'ব আপোনালোকে ইক' ফ্ৰেণ্ডলি চাইকেলখন দেখিলে তো আজি যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব সাবস্ক্ৰাইব কৰিব বাই বাই